এই চারিমহলীয়া অট্টালিকাটোলৈ মন। মঙ্গলৰ এটা অট্টালিকা। এই অট্টালিকাটোৰ গৰাকী কোন জানেনে? এই অট্টালিকাটোৰ গৰাকী হৈছে জলসম্পদ বিভাগৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰী। চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনে মাহে কিমান টকা দৰমহা পাব পাৰে? সেই দৰমহাৰে এনে এটা চাৰিমহলীয়া ঘৰ নিৰ্মাণ কৰাটো সম্ভৱপৰ নে? কিন্তু এয়া সম্ভৱপৰ হৈছে এজন ব্যক্তিৰ বাবে। সেই ব্যক্তিজনৰ নাম হৈছে কুহিৰাম। আৰক্ষীৰ জিম্মাত এজন কুহিৰাম বৰা। কুহিৰামৰ পিছে পিছে আছে এজন সাংবাদিক। সাংবাদিকৰ নাম পিংকু বৰুৱা। গুৱাহাটীৰ এটা ছেটেলাইট চেনেলৰ কলাইগাঁওস্থিত সাংবাদিক আছিল পিংকু। কুহিৰাম আৰু পিংকুক 24 ঘণ্টাৰ পূৰ্বে মহানগৰ আৰক্ষীয়ে মঙলদৈৰ পৰা আটক কৰি আছে। এতিয়া আদালতত হাজিৰ কৰোৱা হৈছে কুহিৰাম আৰু পিংকু। কুহিৰাম পিংকুৰ বিৰুদ্ধে জলসম্পদ বিভাগত নিযুক্তি দিয়াৰ নামত প্ৰবঞ্চনা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ পূৰ্বে আন 7 জনক মহানগৰীৰ এখন লজৰ পৰা গ্ৰেপ্তাৰ কৰিছিল গুৱাহাটী মহানগৰীৰ আৰক্ষী। কুহিৰাম ডেকাই কোনো মন্ত্ৰী বিধায়কক চিনি নাপায়। কুহিৰাম ডেকা ৰাজনৈতিক ব্যক্তিও নহয়, কিন্তু কুহিৰাম ডেকা এজন ভাল প্ৰবঞ্চক। দীৰ্ঘ সময় ধৰি বিভিন্নজনক চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰি আহিছিল কুহিৰাম। ৰুঙালৈ তেখেত তেতিয়া বাছি গ'ল নাজানো, কিন্তু তেতিয়াই তেওঁৰ স্কেণ্ডেলটো আজি প্ৰায় মোটামুটি 6-7 বছৰ আগতে হৈছিলে আৰু পুনৰাই সেই একে ঘটনাই সংঘটিত হৈছে। আৰু চৰকাৰে নিশ্চয় এটা দালাল চক্ৰক উৎখাত কৰাৰ কাৰণে এটা যুঁজা চলাইছে আৰু তাৰ পৰিপ্ৰেক্ষিততে হয়তো চৰকাৰে কালি তেখেতক গ্ৰেপ্তাৰ কৰিছে। আৰু সত্যাসত্যটোতো নিশ্চয় আছে, কাৰণ তেখেত বিতৰ্কিত আৰু এই সম্পৰ্কত তেওঁ বিভিন্ন পক্ষৰ পৰা পইচা লৈ আগতেই থৈ দিছে আৰু তেনেকুৱা মাৰপিটৰ কিছু গৈছে, পইচা বিচাৰি অহা মানুহৰো সঘন অহা যোৱা। বিভিন্নজনৰ পৰা প্ৰবঞ্চনাৰ জৰিয়তে ধন সংগ্ৰহ কৰি মঙলদৈত এনেধৰণে চাৰিমহলীয়া এটা অট্টালিকা নিৰ্মাণ কৰিছে জলসম্পদ বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী কুহিৰাম। 2017 চনত কুহিৰামে জলসম্পদ বিভাগৰ চাকৰিত সোমাইছিল। চতুৰ্থ বৰ্গৰ এজন কৰ্মচাৰী তেওঁ। প্ৰকৃততে প্ৰবঞ্চনা তেওঁৰ এক প্ৰধান বৃত্তি। ডেকা বুলি এজন আছে আৰু এজন শ্ৰী পিংকু। কুহিৰাম ডেকা ৱাটাৰ ৰিচোৰ্চৰ তেওঁ এমপ্লয় হয়, 2017ত ফ'ৰ্থ গ্ৰেডৰ এমপ্লয় হয়, গতিকে তেওঁ এইবিলাক কামেই কৰি থাকে আৰু তেওঁৰ এগেইনষ্টে মঙলদৈৰ পৰা বহুত এলিগেশ্যন আছে যে তেখেতে বহুত মানুহৰ পৰা টকা পইচা লৈ এনেকৈ চাকৰি দিম বুলি কয়। গতিকে এইবোৰ কথা এতিয়া আৰু প্ৰমাণ হ'বলৈ আছে, কিছুমান এতিয়া আমি তথ্য পাইছোঁ তেওঁৰ বিৰুদ্ধে, সেইকাৰণে তেওঁক আজি এতিয়া মহানগৰীৰ এই হোটেলখনলৈ মন কৰক। নাম জিবি লজ। এই জিবি লজত যোৱা সপ্তাহত মহানগৰ আৰক্ষীয়ে অভিযান চলাইছিল। জলসম্পদ বিভাগৰ চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰা 7 জনকৈ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষী বাহিনী। এই প্ৰবঞ্চকৰ জলসম্পদ বিভাগৰ কাৰো সৈতে কোনো সম্পৰ্ক নাই, অথচ ভুৱা নিযুক্তি পত্ৰ প্ৰস্তুত কৰি বিভিন্নজনক টকাৰ বিনিময়ত বিক্ৰী কৰিছিল তেওঁলোক। মহানগৰীৰ জিবি লজত আৰক্ষীয়ে যেতিয়া অভিযান চলাইছিল উপস্থিত আছিল কুহিৰাম, লগত আছিল ছেটেলাইট চেনেলৰ সাংবাদিক পিংকু। আৰক্ষী আহোঁতে পলাবলৈ সক্ষম হৈছিল দুয়ো। তেওঁ এইটো এই যিটো ভুৱা নথি পত্ৰ ক্ৰিয়েট হৈ আছিলে তাত তেওঁৰো নাম আছে, তেওঁ সেইটোতো টকা পইচা দিছে আৰু ইয়াৰ লগত কুহিৰাম ডেকাৰ লগতে একেলগে সেইদিনা তাত উপস্থিত আছিলে, কিন্তু পুলিচ যোৱা টাইমত তেওঁলোক নাই, গুচি গৈছিল, সেইকাৰণে যোৱাকালি তেওঁলোকক তাৰ পৰা ধৰি অনা হৈছে। একজেক্টলি তেওঁ কোনোবা এটা চেনেলৰ লগত জড়িত আছে, কিবা কাম কৰে তেওঁ বুলি কৈছে, কিন্তু সেইটোৰ লগত এই কেছৰ লগত একো সম্পৰ্ক নাই। আমি কেছৰ কথাটোৱে সোধপোছ কৰিছোঁ, তেখেতে কি কাম কৰে নকৰে সেইটোৰ লগত কোনো কথা নাই। এতিয়া প্ৰশ্ন হৈছে এওঁলোকে ধন সংগ্ৰহ কৰে কেনেকৈ? জলসম্পদ বিভাগৰ প্ৰায় 100টা পদৰ এটা গোচৰ ন্যায়ালয়ত চলি আছিল, যিকোনো মুহূৰ্তত এই গোচৰৰ ৰায়দান হোৱাৰ কথা। লগে লগে জাল পেলাই এই প্ৰবঞ্চক চক্ৰ কৰে, প্ৰস্তুত কৰে ভুৱা নিয়োগ পত্ৰ, ন্যায়ালয়ৰ ৰায়দানৰ পিছতেই এই নিয়োগ পত্ৰৰ বিনিময়ত চাকৰি পাব বুলি কোৱা হয়। ইয়াৰ পিছত নিয়োগ পত্ৰৰ বিনিময়ত প্ৰাৰ্থীৰ পৰা ধন সংগ্ৰহ কৰে। তেওঁলোকে কৈ আছে যে এটা কেছৰ তেওঁলোকে আওতা লৈ থাকে, যে কেছ এটা চলি আছে মাষ্টৰ ৰোলৰ, সেই কেছত তেওঁলোকে এতিয়া কিন্তু সঠিক কথা ক'ব পৰা নাই যে কেছত কাৰ কাৰ নাম সোমাব। তেওঁলোকে মানুহবিলাকক মানে চাগে টোপ দিছে, পইচা পাতি লৈছে যে এনেকৈ নাম কেছত জাজমেণ্ট ওলাব, নাম ভৰাই দিলে চাকৰিটো হৈ যাব, গতিকে সেই তেনেকৈ তেওঁলোকে টকা পইচা কালেক্ট কৰিছে। এইবাৰ জিবি লজত পোৱা এই আইডেণ্টি কাৰ্ডখনলৈ মন কৰক। আইডেণ্টি কাৰ্ডত থকা এই ব্যক্তিজন হৈছে ৰফিকুল ইছলাম।
আসলতে সমগ্র ঘটনার আরো ব্যক্তি আছিল লোকিকুল লগত আছিল আজিজুর বলে আরেকজন ব্যক্তি দুইটা সন্ধানত মহানগর আরক্ষী এতিয়া ব্যাপক আর অভিযান চলাইছে সন্দেহ করা মতে লফিকুলে এটা গুহাটী মহানগরীতে বাহর পাতিছে গুহাটীর জীবিলত প্রায় বাহর পাতিছিল লফিকুলে লফিকুলের লগত আহিছিল পত্নী আর সন্তান লফিকুল আহিলে জীবিলত পার্টির ভিড় হয় বিভিন্ন পার্টির সঙ্গে আলোচনা মিলিত হয় লফিকুল নিযুক্তির নামত ধন সংগ্রহ করে রফিকুলে দরং জেলাত রফিকুলের হয়ে কাম করে কুহিরাম আর পিঙ্কু আরক্ষী নিশ্চিত হয়েছে জলসম্পদ বিভাগের কোনো বিষয়া কর্মচারীর সঙ্গে এলোকের চিনাকি নাই নিযুক্তি প্রক্রিয়াটির সঙ্গে এলোক মুঠেই জড়িত নয় কেবল মাত্র ভুয়া নিযুক্তি পত্র প্রস্তুত করে প্রবঞ্চনা করে ধন সংগ্রহ করে আছে এলোক আরক্ষীর ওসর ইতিমধ্যে বিভিন্ন ব্যক্তি আহি উপস্থিত হয়েছে এলোকরপরা ধন সংগ্রহ করার কথা জানাইছে আরক্ষী এটা প্রস্তুত করেছে এই চক্রটে ধন সংগ্রহ করা বিভিন্ন ব্যক্তির তালিকা ব্যুরো রিপোর্ট ডিওয়াই 365